আজি আকৌ এটা ফটোশ্বুটত গৈ আছোঁ ধুনীয়া ফটোশ্বুট মানে মডেল ফটোগ্ৰাফি যেটো হল মেকআপ আৰ্টিষ্ট মানে এটা মডেলক ৰেডি কৰিব এটা নহয় পাঁচটা মডেলক তো পাঁচটা মডেলৰ ফটোশ্বুট আছে আজি তাতে গৈ আছোঁ তো আশা কৰিছোঁ আপোনালোকক মই দেখাব পাৰিম আমি কেনেকৈ শ্বুটখিনি কৰোঁ আৰু কি কথা একদম ধুনীয়া হ'ব সো আৰু এয়া আমাৰ ঘৰৰ পৰিৱেশ চাৰিওফালে ফুল নিজে হাতে লগোৱা দেই ইয়াত মালিয়ে আমিয়ে হেৰি গোটেইখিনি সো নিজে কৰা সেইখিনি ফুলবাৰীখন এই ফুলবাৰী দেখা ফুলবাৰীখন দেখা একদম ধুনীয়া তে গৈ আছোঁ অকণমান পিছত মানে তাতে পাই যাম অকণমান মিউজিকৰ মজা থানাচালি মানে ইপিনে আমাৰ ডিব্ৰুগড় থানাচালি আমি এতিয়া ৰাইটত গৈ আছোঁ ৰাইটত ইপিনে ভুটীয়া মাৰ্কেট হৈ পিনে যামগৈ ডিব্ৰুগড় ইয়াৰ টাউন আমি যদি লেফ্ট চাইডে গ'লোহেঁতেন তেতিয়া টাউনত গ'লোহেঁতেন কিন্তু আমি তথাপিও বজাৰৰ ভিতৰত দি পিনে যামগৈ ভুটীয়া মাৰ্কেটত গ'লি এতিয়া গৈ আছোঁ মানে আজি আমাৰ শ্বুট আৰু এটা ফোন আহিলে ইয়াতে তাতো শ্বুটত যাব লাগিব কিন্তু এতিয়া মানে এইটো শ্বুটখন খতম হ'লে তাত যাব পাৰি তো আশা কৰিছোঁ মানে এইটো শ্বুট জলদি খতম হ'ব তো ভিডিঅ'টো ডাউন নকৰোঁ ডাইৰেক্ট গৈ পিনে আমি কি কয় তোমাৰ তাতে দেখাওঁ আৰু চেষ্টা কৰিম যে মডেলখিনিৰ লগত মানে চিনাকি কৰিবৰ কাৰণে কিন্তু হয়নে নহয় নাজানো কিন্তু আমাৰ টাইম বহুত শ্বৰ্ট তো ডাইৰেক্ট তাতে দেখাইছোঁ এতিয়া আহিলোঁ ফটোশ্বুটত আহি পালোঁ মডেলখিনি ৰেডি হৈ আছে আহিব এতিয়া আহিলে এতিয়া কৰোঁ চাওঁ কেনেকুৱা হয় প্লেচটো নাই নহয় জেগাটো ইমান টিকলি জেগা ইয়াত ফটোশ্বুট এইপিনে হেৰি চেষ্টা কৰিম যে ইয়াতে ভাল আউটপুট দিবলৈ তো কিবা সেই এটা বেকগ্ৰাউণ্ড আছে আমাৰ ইয়াৰ হেল্পাৰ আমাৰ ৰাহুল ভাইটি তুমি ইয়াত অকণমান ইয়াত থিয় হৈ দিয়া অঁ ইয়াত হ'লে হ'ব অঁ ঠিক আছে তুমি চোৱা মোৰ ফালে ধুনীয়া হৈছে আৰু এটা নেক্সট এটা শ্বৰ্ট কৰিছোঁ তুমি অকণমান ৱালত হাউলি দিয়া তাতখিনি অকণমান চাইড কৰিব লাগিব এটা হ'ল এনেকৈ অকণমান বেণ্ড হৈ দিয়ে অঁ এনেকৈ বেণ্ড হৈ দিয়ে একদম বছ ৰেডি অঁ হৈ গ'ল যোৱা বেলেগ মডেল এতিয়া বেলেগ মডেল আহিলে হয় এটা মানে 3টামান ফটোশ্বুট হ'ল আৰু আছে এতিয়া এটা পোষ্ট দিব পৰা হাতখন দিব পৰা ৰেডি ইয়াত আহিব পৰা এইখিনি যা চেয়াৰখন গুচাই দিয়া মই জুম কৰি মাৰিম মই হাফ মাৰিম পিছত
ৰেডি আর কোনটা তুলিবাজি তুলা অকমান পিছফালে চাইড দিয়া না অকমান পুতলা বনি গৈছে ৰেডি ইয়া আমাৰ ৰাতি শ্বট হৈ আছে চাওক ধুনীয়া সৰু টিকলি ৰুম ইয়া আমাৰ ৰিজভি ভাই আৰু ইয়া ৰাহুল ৰাহুল ট্ৰিটমেণ্ট হৈ গৈছে আৰু ৰিজভি ৰিলছ বেছি নহয় 2টা মিনিটমান এটো খুলি দিও কি আজি ফটোশ্বুট কমপ্লিট হ'ল ইয়া হ'ল হেল্পাৰ শ্বুট কৰি আহিলোঁ শ্বুট একদম ধুনীয়া হৈছে তো আশা কৰিছোঁ আপোনালোকক ভাল লাগিব আৰু যদি ভাল লাগে লাইক টাইক কৰিব আৰু যদি কোনোবাক দৰকাৰ আছে তেতিয়াহ'লে কণ্টেক্ট কৰিব পাৰে মেছেজ কৰিব নাম্বাৰ নাই ইনষ্টাগ্ৰামত ফ'ল' কৰিব মেছেজ কৰিব বাছ থেংক ইউ ফৰ ৱাচিং বাই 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 বাই